এক্সিছ মাই ইণ্ডিয়া এক্সিট পলৰ বিশ্লেষণত বিৰোধী কংগ্ৰেছৰ ব্যৰ্থতা ওলাই পৰিছে জল জল পটপটকৈ। বিৰোধী দলৰ মাজত ঐক্যৰ অভাৱ সমগ্ৰ ভাৰততে আকৌ এবাৰ প্ৰমাণ হ'ল। উত্তৰ প্ৰদেশ, পশ্চিমবংগ, মহাৰাষ্ট্ৰৰ দৰে বৃহৎ ৰাজ্যসমূহৰ অধিকাংশতে বহুধা বিভক্ত বিৰোধী ঐক্য। বিহাৰত নীতিশ কুমাৰৰ প্ৰস্থান, কৰ্ণাটকত জে ডি এছৰ সংগত্যাগ, অসমত এ আই ডি এফ আৰু বি পি এফৰ পৃথকে প্ৰতিদ্বন্দ্বিতা, কেৰালাত কংগ্ৰেছ নেতৃত্বাধীন ইউ ডি এফ আৰু এল ডি এফৰ পৃথকে প্ৰতিদ্বন্দ্বিতা, হাৰিয়ানাত জে জে পি আৰু আই এন এল ডি পৃথকে পৃথকে প্ৰতিদ্বন্দ্বিতা, বিৰোধীৰ বাবে ক্ষতিকাৰক প্ৰমাণিত হ'ল। অন্ধ্ৰপ্ৰদেশ, তেলেংগানা, উৰিষ্যা, পঞ্জাব আদি ৰাজ্যতো বিৰোধী মূলতঃ এক নহল আৰু পৃথকে পৃথকে প্ৰতিদ্বন্দ্বিতা কৰি বিজেপিৰ প্ৰৱেশ আৰু বিজয়ৰ পথ প্ৰশস্ত কৰি দিয়ে। এই ৰাজ্যসমূহৰ 358খন আসনত বিৰোধী একত্ৰিত হোৱা নাছিল। আনহাতে তামিলনাডু, ৰাজস্থান, ঝাৰখণ্ড আৰু দিল্লীত মাত্ৰ 85খন আসনতহে বিৰোধী একত্ৰিত হৈছিল। একতাৰ কথা কলেও বাস্তৱত শক্তিশালী আঞ্চলিক দলসমূহে কংগ্ৰেছৰ বাবে ত্যাগ কৰিবলৈ ইচ্ছুক নাছিল, বা যিটো উত্তৰ প্ৰদেশ, মহাৰাষ্ট্ৰ আৰু বিহাৰত ছিট শ্বেয়াৰৰ সময়ত স্পষ্ট হৈ পৰিছিল। জনতাৰ মাজত কিছু পৰিমাণে অসন্তোষ আৰু গতানুগতিক বিৰক্তিৰ ঢৌ আছিল, কিন্তু বিৰোধীয়ে বিগত 5 বছৰত সেই অসন্তোষ গোটলৈ পৰিৱৰ্তন কৰিব নোৱাৰিলে। সামগ্ৰিকভাৱে বিৰোধীয়ে নিৰ্বাচনৰ বাবে এটা শক্তিশালী ভাষ্য গঢ়ি তোলাত ব্যৰ্থ হয় এইবাৰ নিৰ্বাচনত। দেশৰ আৰু জনতাৰ কল্যাণৰ বাবে নতুন ভিজন আৰু ৰোডমেপ তৈয়াৰ কৰাটো ব্যৰ্থ হয় বিৰোধী। মোদীৰ দৰে শক্তিশালী প্ৰতিদ্বন্দ্বীক পৰাস্ত কৰিবলৈ বিৰোধীয়ে মোদীতকৈ এজন ভাল নেতা বিচাৰিব লাগিছিল, কিন্তু যোৱা 5 বছৰত বিৰোধীয়ে নিজৰ তৰফৰ পৰা এজন কৰ্তৃত্বশীল মুখ সৃষ্টি কৰিব নোৱাৰিলে, যাৰ ওপৰত জনতাই বিশ্বাস কৰিব পাৰে আৰু আস্থা ৰাখিব পাৰে। বিজেপিৰ পৰা কংগ্ৰেছলৈ মুছলমান ভোটৰ কোট গৈছিল যদিও একে সময়তে কংগ্ৰেছৰ পৰাও বিজেপিলৈ অধিক পৰিমাণত গৈছিল অমুছলমান ভোটৰ কোট। এক কথাত, এইবাৰ নিৰ্বাচনত বিৰোধী নিজৰ একতাৰ অভাৱৰ বাবে স্বীকাৰ কৰিবলগীয়া হয় পৰাজয়। নিউজ ডেস্ক রিপোর্ট, News18, অসম নর্থ ইষ্ট। এক্সিছ মাই ইণ্ডিয়া এক্সিট পলৰ বিশ্লেষণত বিৰোধী কংগ্ৰেছৰ ব্যৰ্থতা ওলাই পৰিছে জল জল পটপটকৈ। বিৰোধী দলৰ মাজত ঐক্যৰ অভাৱ সমগ্ৰ ভাৰততে আকৌ এবাৰ প্ৰমাণ হ'ল। উত্তৰ প্ৰদেশ, পশ্চিমবংগ, মহাৰাষ্ট্ৰৰ দৰে বৃহৎ ৰাজ্যসমূহৰ অধিকাংশতে বহুধা বিভক্ত বিৰোধী ঐক্য। বিহাৰত নীতিশ কুমাৰৰ প্ৰস্থান, কৰ্ণাটকত জে ডি এছৰ সংগত্যাগ, অসমত এ আই ডি এফ আৰু বি পি এফৰ পৃথকে প্ৰতিদ্বন্দ্বিতা, কেৰালাত কংগ্ৰেছ নেতৃত্বাধীন ইউ ডি এফ আৰু এল ডি এফৰ পৃথকে প্ৰতিদ্বন্দ্বিতা, হাৰিয়ানাত জে জে পি আৰু আই এন এল ডি পৃথকে পৃথকে প্ৰতিদ্বন্দ্বিতা, বিৰোধীৰ বাবে ক্ষতিকাৰক প্ৰমাণিত হ'ল। অন্ধ্ৰপ্ৰদেশ, তেলেংগানা, উৰিষ্যা, পঞ্জাব আদি ৰাজ্যতো বিৰোধী মূলতঃ এক নহল আৰু পৃথকে পৃথকে প্ৰতিদ্বন্দ্বিতা কৰি বিজেপিৰ প্ৰৱেশ আৰু বিজয়ৰ পথ প্ৰশস্ত কৰি দিয়ে। এই ৰাজ্যসমূহৰ 358খন আসনত বিৰোধী একত্ৰিত হোৱা নাছিল। আনহাতে তামিলনাডু, ৰাজস্থান, ঝাৰখণ্ড আৰু দিল্লীত মাত্ৰ 85খন আসনতহে বিৰোধী একত্ৰিত হৈছিল। একতাৰ কথা কলেও বাস্তৱত শক্তিশালী আঞ্চলিক দলসমূহে কংগ্ৰেছৰ বাবে ত্যাগ কৰিবলৈ ইচ্ছুক নাছিল, বা যিটো উত্তৰ প্ৰদেশ, মহাৰাষ্ট্ৰ আৰু বিহাৰত ছিট শ্বেয়াৰৰ সময়ত স্পষ্ট হৈ পৰিছিল। জনতাৰ মাজত কিছু পৰিমাণে অসন্তোষ আৰু গতানুগতিক বিৰক্তিৰ ঢৌ আছিল, কিন্তু বিৰোধীয়ে বিগত 5 বছৰত সেই অসন্তোষ গোটলৈ পৰিৱৰ্তন কৰিব নোৱাৰিলে। সামগ্ৰিকভাৱে বিৰোধীয়ে নিৰ্বাচনৰ বাবে এটা শক্তিশালী ভাষ্য গঢ়ি তোলাত ব্যৰ্থ হয় এইবাৰ নিৰ্বাচনত। দেশৰ আৰু জনতাৰ কল্যাণৰ বাবে নতুন ভিজন আৰু ৰোডমেপ তৈয়াৰ কৰাটো ব্যৰ্থ হয় বিৰোধী। মোদীৰ দৰে শক্তিশালী প্ৰতিদ্বন্দ্বীক পৰাস্ত কৰিবলৈ বিৰোধীয়ে মোদীতকৈ এজন ভাল নেতা বিচাৰিব লাগিছিল, কিন্তু যোৱা 5 বছৰত বিৰোধীয়ে নিজৰ তৰফৰ পৰা এজন কৰ্তৃত্বশীল মুখ সৃষ্টি কৰিব নোৱাৰিলে, যাৰ ওপৰত জনতাই বিশ্বাস কৰিব পাৰে আৰু আস্থা ৰাখিব পাৰে। বিজেপিৰ পৰা কংগ্ৰেছলৈ মুছলমান ভোটৰ কোট গৈছিল যদিও একে সময়তে কংগ্ৰেছৰ পৰাও বিজেপিলৈ অধিক পৰিমাণত গৈছিল অমুছলমান ভোটৰ কোট। এক কথাত, এইবাৰ নিৰ্বাচনত বিৰোধী নিজৰ একতাৰ অভাৱৰ বাবে স্বীকাৰ কৰিবলগীয়া হয় পৰাজয়। নিউজ ডেস্ক রিপোর্ট, News18, অসম নর্থ ইষ্ট।